মহানগরী লখরার ফরেস্ট গেট স্থিত এক্সেল স্কুলত এদিনিয়াক খাদ্য মেলার আয়োজন। এই খাদ্য মেলাত 26 খন বিপণী অংশগ্রহণ করেছে। এই খাদ্য মেলাত ছাত্র ছাত্রীর অভিভাবক অভিভাবকর লগতে শিক্ষক শিক্ষয়িত্রীরও অংশগ্রহণ। সকলো ধরনের খাদ্য উপলব্ধ হয়েছে এই খাদ্য মেলাত। খাদ্য মেলার পর রাহি হওয়ার ধনেরে বন্য জীব জন্তুক খাদ্য সামগ্রী যোগান ধরার লগতে পরিবেশ সংরক্ষণত খরচ করব অংশগ্রহণকারী সকলে। আমি এটা মানে ফান্ড রেজিং ফুড ফেস্টিভেলৰ ফান্ড রেজিং এটা কৰিছোঁ। তো আমাৰ উদ্দেশ্যটো হ'ল আমি মানে উই আৰ গোইং আমাৰ যিটো মানে ষ্টুডেণ্টবিলাকে দিছে 26 ষ্টল আছে যিটো এইটো প্ৰফিটটো ষ্টুডেণ্টবিলাকে উই আৰ গোইং টু কণ্ট্ৰিবিউট ফৰ মানে ৱাইল্ড লাইফ আৰু এনভাইৰনমেণ্টেল কনজাৰ্ভেশ্যনৰ কাৰণে আমি এইটো মানে ফুড ফেষ্ট ফাণ্ড ৰেজাৰটো ইয়াতে অৰ্গেনাইজ কৰিছোঁ। আৰু বেচিকেলি ইটছ ফুল্লি মানে ল'ৰা ছোৱালীয়ে এটা ক্লাছ 6ৰ পৰা 11ৰ ল'ৰা ছোৱালী পাৰ্টিচিপেট কৰিছে। আপোনালোকে দেখিছে বিভিন্ন ধৰণৰ ষ্টল তেওঁলোকে খানা বনাই আনিছে, মাক দেউতাকে বহুত হেল্প কৰি দিছে আৰু এটা আমাৰ ষ্টুডেণ্টৰ মাজতে বিক্ৰী কৰিছে আৰু এটা বহুত সুন্দৰ পৰিৱেশ, চবেই ফূৰ্তি উৎসাহ আৰু মেক্সিমাম বস্তু আমাৰ হাতেৰে বনোৱাই ষ্টল। ময়ো এটা পাৰ্ট লৈছোঁ, ময়ো নিজে বহুত মানে ভাল লাগে ৰান্ধি পাই। এইবিলাক কাপ কেকছ বনাইছোঁ, এতিয়া পূৰা লাইফ কাউণ্টাৰ পিজ্জা বনাই আছোঁ। ষ্টুডেণ্টবিলাকেও দেখিছে শ্বেকছ বনাইছে, বিভিন্ন ধৰণৰ খাদ্যসমূহ বনাইছে আৰু এতিয়া মই এটা কজৰ কাৰণে কৰোঁ, কমিউনিটি ছাৰ্ভিছ। জানা এবাৰ আমি মানে জীৱ জন্তু আৰু আমাৰ এনভাইৰনমেণ্টৰ কাৰণে কামটো কৰিছোঁ। এটা সিকিমৰ STNM হস্পিটেল চৌহদত মুকলি হ'ল ৱেলনেছ পাৰ্ক। মুখ্যমন্ত্ৰী প্ৰেম সিং গোলেই মুকলি কৰিলে 14,40,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা ৱেলনেছ পাৰ্কখন। 2 একৰ মাটি জুৰি নিৰ্মাণ কৰা পাৰ্কখনত আছে 4টা মহল। 4টা মহলৰ মুঠ 7,800 বৰ্গফুট ক্ষেত্ৰত আছে বিভিন্ন ব্যৱস্থা। পুৰণি STNM হস্পিটেল চৌহদৰ এইখন ৱেলনেছ পাৰ্কৰ তলৰ মহলাত ৱেলনেছ কেফে আছে। প্ৰথম মহলাত আছে চিলড্ৰেন্স ডে কেয়াৰ আৰু মাদাৰ লাউঞ্জ। দ্বিতীয় মহলাত জ্যেষ্ঠ নাগৰিকৰ ক্লাব আৰু তৃতীয় মহলাত প্ৰশাসনীয় ভৱন নিৰ্মাণ কৰা হৈছে। আনহাতে বাহিৰত 1,000 বৰ্গফুট জুৰি শিশুৰ বাবে খেলপথাৰ আছে। ইয়াৰ উপৰি আছে স্কেট পাৰ্ক, জিম, 150 গৰাকী লোকে একেলগে উপভোগ কৰিব পৰাকৈ মুকলি এম্পি থিয়েটাৰকে ধৰি বিভিন্ন খেলা ধূলা, বিশ্ৰাম তথা অৱসৰ বিনোদনৰ ব্যৱস্থা। ৱেলনেছ পাৰ্কৰ 18,000 বৰ্গফুটৰ বিশাল সেউজীয়া লনেৰে আগুৰা বুদ্ধ পইণ্টটো অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু। বৃহৎ পৰিসৰজোৰা ৱেলনেছ পাৰ্কখন গেংটক মিউনিচিপালিটি কৰ্পৰেশ্যন গাৰ্ডে আগুৰি থকাৰ লগতে সমগ্ৰ অঞ্চলটো অত্যাধুনিক চিচি কেমেৰাৰে নিৰীক্ষণত ৰখা হৈছে। লক্ষণীয়ভাৱে এই উদ্যানখন অভিলেখ গঢ়ি মাত্ৰ 150 দিনতে নিৰ্মাণ সম্পূৰ্ণ হৈছে। বিগত বৰ্ষৰ 7 ছেপ্টেম্বৰত আধাৰশিলা স্থাপন আৰু 18 ছেপ্টেম্বৰৰ পৰা নিৰ্মাণ কাৰ্য আৰম্ভ হৈছে। आज विशेष रूप से आधिकारिक रूप से वेलनेस पार्क का उद्घाटन हुआ। ये वेलनेस पार्क मैं टोटली गैंगटोक वासियों को मैं डेडिकेट करना चाहता हूँ ताकि यहाँ पर जिसका मतलब एज गया है, जो रिटायर्ड पर्सन है, जो जरा बड़ा माँ बाप है, उनके लिए ये सुविधा का ये जगह है। इसीलिए ये अच्छे काम है और इसके लिए मैं शहरी विकास विभाग और GMC गैंगटोक एंड स्मार्ट सिटी गैंगटोक को मैं बहुत बहुत बधाई देना चाहता हूँ, धन्यवाद देना चाहता हूँ। কোৱা হয় পুৱা খং কৰি ঘৰৰ পৰা ওলাই যোৱাজন সন্ধিয়া ঘৰলৈ উভতিলে সেয়া ঘৰৰ কথা পাহৰি যোৱা বুলি নকয়। জাগিৰোডৰ সিন্ধি সৰগাঁৱৰ 12টা পৰিয়ালৰ ক্ষেত্ৰতো এনেধৰণৰ ঘটনাই সংঘটিত হৈছে। 6 বছৰ পূৰ্বে সনাতন হিন্দু ধৰ্ম এৰি খ্ৰীষ্টিয়ান ধৰ্ম গ্ৰহণ কৰা এই পৰিয়ালকেইটাই সম্প্ৰতি পুনৰ নিজ ধৰ্মলৈ উভতি আহিছে। ধৰ্মান্তৰিত এই লোকসকলক স্বধৰ্মলৈ ঘূৰি অহাত সহায় কৰি আহিছে সদৌ হিন্দু ধৰ্ম সংস্কৃতি সুৰক্ষা সমিতিয়ে। সদৌ হিন্দু ধৰ্ম সংস্কৃতি সুৰক্ষা সমিতি মধ্য অসমৰ উদ্যোগত জাগিৰোডৰ সিন্ধিখৰত আয়োজন কৰা হয় উদ্ধাৰ পৰ্বত। অঞ্চলটোৰ মুঠ 12টা পৰিয়ালৰ 84গৰাকী সদস্যই খ্ৰীষ্টিয়ান ধৰ্ম ত্যাগ কৰি উভতি আহে স্বধৰ্মলৈ। মাংগলিক পূজা অৰ্চনা আৰু ধৰ্মীয় ৰীতি নীতিৰে স্বধৰ্মলৈ উভতি আহে কেইবাবছৰ পূৰ্বে প্ৰলোভনত পৰি ধৰ্মান্তৰিত হোৱা পৰিয়ালকেইটাৰ সদস্যসকল। এই প্ৰসংগত সদৌ হিন্দু ধৰ্ম সংস্কৃতি সুৰক্ষা সমিতিয়ে একাংশ খ্ৰীষ্টিয়ান ধৰ্ম প্ৰচাৰকৰ কৰ্মকাণ্ডক কটু ভাষাৰে সমালোচনা কৰে। ধৰ্ম সংস্কৃতি সুৰক্ষা মঞ্চ মধ্য অসমে যি দিনক দিনে বাঢ়ি অহা সমাজত যি প্ৰলোভনৰ ব্যৱস্থা, এই প্ৰলোভনৰ ব্যৱস্থাৰ জৰিয়তে যি হিন্দু ধৰ্ম পৰিত্যাগ কৰি খ্ৰীষ্টান ধৰ্মলৈকে এটা প্ৰলোভন দি লৈ গৈছিল, সেই ব্যক্তিসকলে আমাৰ লগত অনাগত 3 মাহ ধৰি যোগাযোগ কৰি
তেওঁলোকে খ্ৰীষ্টান ধৰ্মৰ পৰা আকৌ হিন্দু ধৰ্মলৈকে বা স্বধৰ্মলৈকে উভতি অহাৰ যি এটা আপ্ৰাণ চেষ্টা কৰি আছিল, সেই উদ্দেশ্য আগত ৰাখি আমি সদৌ হিন্দু ধৰ্ম সংস্কৃতি সুৰক্ষা মঞ্চৰ মধ্য অসমে আজি সিন্ধিহৰ লক্ষ্মী মন্দিৰ প্ৰাংগণত সেই ব্যক্তিসকলক, বিশটা পৰিয়ালৰ 84 সদস্যক আমি আকৌ খ্ৰীষ্টান ধৰ্মৰ পৰা ঘূৰাই আনি হিন্দু ধৰ্মলৈকে আমি লৈ আহিলোঁ। ৰাজ্যত সুদখোৰৰ বিৰুদ্ধে হঠাৎ কঠোৰ হৈছে আৰক্ষী। লখিমপুৰৰ বিভিন্ন প্ৰান্তত একে নিশাই অভিযান চলাই আৰক্ষীয়ে আটক কৰিছে 25 সুদখোৰক। লালুকত 8, শিমলুগুৰিত 3, নাৰায়ণপুৰত 4, নাওবৈচাত 2, বিহপুৰীয়াত 3, বঙালমৰাত 2, ঘিলামৰা ঢকুৱাখনাত 1 সুদখোৰক আটক কৰিছে আৰক্ষীয়ে। ধৃত সুদখোৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ দলিল তথা নথি পত্ৰৰ লগতে নগদ ধন তথা কেইবাখনো বাইক। ইয়াৰ পূৰ্বে হাইলাকান্দি, কলিয়াবৰ, ঢিং, ৰহাটো আৰক্ষীৰ অভিযান চলিছিল। বাগৰি আৰক্ষীৰ জালত 3 সুদখোৰৰ পৰাৰ বিপৰীতে হাইলাকান্দিত আটক হৈছিল 9 সুদখোৰ। ৰাজ্যত এতিয়া ৰক্ষা নাই সুদখোৰৰ। সুদখোৰৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী। লখিমপুৰৰ বিভিন্ন প্ৰান্তত একে নিশাই অভিযান চলাই আৰক্ষীয়ে আটক কৰিছে 25 সুদখোৰক। ইয়াৰে ভিতৰত লালুকৰ পৰা 8, শিমলুগুৰিৰ পৰা 3, নাৰায়ণপুৰৰ পৰা 4, নাওবৈচাৰ পৰা 2, বিহপুৰীয়াৰ পৰা 3, বঙালমৰাৰ 2, ঘিলামৰা ঢকুৱাখনাত 1 সুদখোৰক আটক কৰা হৈছে। ধৃত সুদখোৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ দলিল তথা নথি পত্ৰৰ লগতে নগদ ধন তথা কেইবাখনো বাইক। ইয়াৰ পূৰ্বে হাইলাকান্দি, কলিয়াবৰ, ঢিং, ৰহাটো চলিছিল আৰক্ষীৰ অভিযান। বাগৰি আৰক্ষীৰ জালত 3 সুদখোৰ পৰাৰ বিপৰীতে হাইলাকান্দিত আটক হৈছিল 9 সুদখোৰ। আৰু ইয়াৰ সমান্তৰালকৈ আমি এইবাৰ দেখুৱাইছোঁ যে লখিমপুৰত একেটা দিনত 25 সুদখোৰক ধৰা হৈছে বিভিন্ন প্ৰান্তৰ পৰা। তাৰে ভিতৰত এই 25 কোনোবা লালুকত, য'ত আটাইতকৈ বেছি সুদখোৰ ওলাইছে 8 আছে, শিমলুগুৰিত 3 আছে, নাৰায়ণপুৰত 4, নাওবৈচাত 2, বিহপুৰীয়াত 3, বঙালমৰাত 2, ঘেলামৰা ঢকুৱাখনাত 1। আৰু এই ধৃত সুদখোৰৰ পৰা জব্দ কৰা হৈছে দলিল, নথি পত্ৰৰ লগতে নগদ ধন, কেইবাখনো বাইক। হাইলাকান্দি, কলিয়াবৰ, ঢিং, ৰহাটো আৰক্ষীৰ অভিযান চলিছিল। বাগৰি আৰক্ষীৰ জালত 3 সুদখোৰ পৰাৰ বিপৰীতে হাইলাকান্দিত আটক হৈছিল 9 সুদখোৰ। আৰু এয়া কলিয়াবৰতো খবৰ আপোনাক দেখুৱাইছোঁ। কলিয়াবৰতো সুদখোৰৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাইছিল। এই সুদখোৰৰ বিৰুদ্ধে সেইদিনাৰ পৰা আৰম্ভ হৈছিল অভিযান, যিদিনাখন এগৰাকীয়ে সুদ দিব নোৱাৰি, টকা দিব নোৱাৰি, নিজৰ দোকানখনৰ ভিতৰতে 80,000 ধাৰ লৈ সুদ উভতাই দিব নোৱাৰি তেখেত চূড়ান্ত পথ বাছি লোৱা ব্যক্তি আছিল। আৰু সেই পত্নীয়ে হিয়া ঢাকৰি কান্দি সেই কথা অৱগত কৰিছিল আৰক্ষীক, ব্যৱস্থা ল'বলৈ আহ্বান জনাইছিল প্ৰশাসনক। আৰু সেই দিনৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেকৈ অভিযান অব্যাহত আছে সুদখোৰৰ বিৰুদ্ধে। বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও সুদখোৰক ইতিমধ্যে আটক কৰা হৈছে। আজি লখিমপুৰৰ পৰা সৰ্বাধিক 25 আটক কৰা হৈছে। এই মুহূৰ্তত এটা আমি ভাইচ আগবঢ়াব বিচাৰিম। কোনোবাই হয়তো 10% লৈছে, কোনোবাই 5% লৈছে, কোনোবাই 7% লৈছে, মানে কোনো নিৰ্দিষ্ট এটা সংখ্যা এই মুহূৰ্তত কৈ দিব নোৱাৰে আপুনি যে ইমান শতাংশই লৈছে সকলোৱে। কাৰণ বিভিন্নজনে যেনেকৈ সুবিধা পায়, যাৰ পৰা যেনেকৈ সুবিধা পায় তেনেকেই তেওঁলোকে লৈছে। সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব, পাৰ্টিকুলাৰ ছেকশ্যনৰ ওপৰত নিৰ্ভৰ কৰিব। এটা আমাৰ মানি লেণ্ডিং এক্ট আছে, আমাৰ ইয়াত তেওঁলোকে যদি কিবা কাৰোবাক দাবী ধমকি দি পেলাই ATM কাঢ়ি লৈছে, তাতে আমাৰ IPC ছেকশ্যনো আহিব। গতিকে গোটেইখিনি আমাৰ ইয়াত চাই পেলাই সেইমতে আমাৰ যথোচিত ন্যায়িক ব্যৱস্থা লোৱা হ'ব। সঞ্জীৱ লাহন আমাৰ সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে, লখিমপুৰৰ জ্যেষ্ঠ সাংবাদিকগৰাকী। সঞ্জীৱ, আপোনাৰ ওচৰলৈ আহিছোঁ। ইতিমধ্যে সৰ্বাধিক 25 খবৰ ইতিমধ্যে আহিছে যে লখিমপুৰৰ পৰাই তেওঁলোকক আটক কৰা হৈছে। বিষয়টো সংক্ৰান্তত আৰু জানিম আপোনাৰ পৰা। হয় স্যার কৃপাঞ্জল, বর্তমান মই আছো লখিমপুর জেলা লালুক আরক্ষী থানার উপস্থিত আছো। আর লালুক আরক্ষী থানাতে লখিমপুর যাওয়ার রাতে যে 25 গ্রেপ্তার আটক করেছে তার ভিতর লালুকতে সর্বাধিক 8 আটক করেছে। আর মই দর্শকসল জানাব বিচার যে সেই লখিমপুর যখন আটক করেছে তার বহু সংখ্যক লোকর বিরুদ্ধে কিন্তু তথ্য প্রমাণ আরক্ষী লাভ করেছে। আর কারো যখন আটক করেছে কারো বৈধ অনুজ্ঞাপত্র নাই, টাকা ধারে দিয়া বা সুদ লওয়া তেনকা ধরনের কোনো ধরনের বৈধতা তেওঁলোকৰ নাই, কোনো ধরনের লাইসেন্স নাই।
সম্পূর্ণ নীতিবহির্ভূতভাবে খুদ খাই আছিল দীর্ঘদিন ধরে। আর ডর কথা, যখন টাকা ধারে দিয়ে সেই সকলের উকা দলিলত সহি লয় সুদখুরবিলাকে বা রেভিনিউ লগা উকা কাগজত সহি লয়, এ টি এম লয়, ব্ল্যাঙ্ক চেক লয়, আর যদি পারে গাড়ি গুড়াপাত ইত্যাদি বহুখিনি সেইখানে রাখি থ দিয়ে, যদি আরো অত্যাধিক সুদ লয়। আমার হাতত থাকা তথ্য অনুসরি 13% 17% টাকালে সুদ খুয়া সুদখুর ধরা পড়েছে। আর লক্ষিমপুর মানে পুনের কিছু কৃপাঞ্জল, ইতিমধ্যে আপনি সম্পূর্ণ উল্লেখ করেছে লক্ষিমপুর জেলার বিভিন্ন প্রান্তর ভিতর লালুক আরক্ষী 8 জন, নারায়ণপুর আরক্ষী 4 জন, সদর আরক্ষী থানা লক্ষিমপুর সদর আরক্ষী থানার 1 জন, নাওবুসা আরক্ষী আটক করেছে 2 জন, বিহপুরী আরক্ষী 2 জন, ঘিলামরাত 1 জন, ঢকুয়াখানাত 1 জন, আর এয়াই হল বর্তমান খুড়খুড়া বিধি আরক্ষী অভিযানের ইত্যালে গ্রেপ্তার হওয়া আটক হওয়া ক্ষমা করবে আটক হওয়া লোকের সংখ্যা কিন্তু ইমানেই নহয়, আর যথেষ্ট পরিমাণের লোক আরক্ষীর তালিকাত আছে। আমি জানিবা মতে আরক্ষীর তালিকা যথেষ্ট দীঘলীয়া, আরক্ষীর তালিকা বহুলোক এটাও ধরা পড়বলে বাকি আছে, কারণ বহুলোকে আরক্ষীর অভিযান যেটা আরম্ভ হল তেতিয়া ঘরের পলাই ইতিমধ্যে বিভিন্ন স্থানের আত্মগোপন করে আছে বলে আরক্ষীর হাতত তথ্য আছে, সে কথা আমিও গম পাইছো। কিন্তু কৃপাঞ্জল সাহ, এই সকলে কিন্তু এদিনতে এই কলা সাম্রাজ্য যে সুদ টকা ধারলে দিয়া যখন কলা সাম্রাজ্য অবৈধভাবে সুদ খুব কলা সাম্রাজ্য এদিনতে গড় লওয়া গড় দিয়া নাছিল। তেওঁলোকে কেনেকৈ সাহস পাইছিলে, কার জহত এইখিনি করে থাকবে সাহস পাইছিলে, যেতিয়ালৈকে নাকি এইখিনি খুব কম দিনের আগলৈকে ইয়াত কোনো ধরনের হকা বাধা নাছিলে, যা যেনে পায় তেনেদরে সুদ গ্রহণ করেছিল ইলিগেলি নীতিবহির্ভাবে সুদ লৈ আছিলে, যখন অসুবিধা পড়ে লোক বিপদত পড়ে টকা ধারে বিচারি যায়, আর সেই আর্তজনের কাহি তেজ শুহি খার দরে সুদ খাই আছিলে। আর এই সকলের বিরুদ্ধে যেটা লক্ষিমপুর আরক্ষী বর্তমান তৎপর হয়ে পড়েছে, অন্যান্য সকলে অন্তত আশ্বস্ত হব যে আর সুদখুরে সুযোগ নেপাব নিশ্চয়। কিন্তু যখন বিপদত পড়া লোক, এটা ডর কথা হল বিপদত পড়ে কোনোবাই সোনের গহনা পর্যন্ত এতালে বন্ধ করে থাকে, সেই সকল সুদখুরও কিন্তু এতালে বাহিরত আছে, আরক্ষী জালত পড়া নাই, সকলখিনি উচ্ছেদ করব পারিবনে নোৱাৰে আজির দিন সেই একটা প্রশ্ন হয়ে আছে। আর মানে পুনের কোথায় যে আরক্ষীর হাতত থাকা তালিকা কিন্তু দীঘলিয়া, আরক্ষী তালিকা এটাও চমুহে অহা নাই, যদি সকলকে ধরে তো কিন্তু জেলত ঠাই নোহার দরে পরিবেশ সৃষ্টি হব কৃপাঞ্জল, কারণ লক্ষিমপুর অলিয়ে গলিয়ে দুখিয়া মানুষের কৌশলে সুদ খুব লোক এটাও বহুত আছে। আর আজির দিন যা রাতির এই মুহূর্তলৈকে সর্বমুঠ ছাব্বিশজনক আরক্ষী আটক করবলে সক্ষম হয়েছে, আর ইতিমধ্যে সকলকে থানাবিলাকতে রাখিছে, ন্যায়িক জিম্মালে প্রেরণ করা নাই। ইয়ার পিছত আমি আমার দর্শকসল জানাবলে সক্ষম হম বা জানাবলে যত্ন করম কি লোক ন্যায়িক জিম্মালে প্রেরণ করেছে। সঞ্জীব লাহন, এই ক্ষেত্রে আর আহ্বান কিনা জানা হয়েছে নাকি, যে সকলে সুদ লয় সেই সকলের উপরও কিনা আহ্বান জানা হয়েছে নাকি, বা যে সকলে সুদ লবলৈ যায় টাকা লবলৈ যায় সেই সকলের ক্ষেত্রে কিনা আহ্বান, বা জনাবর আরক্ষী কিনা ব্যবস্থাবলী গ্রহণ করা? হয় কিন্তু চাওক, যে সুদ টকা ধারে লওয়া অপরাধ নয়, কারণ ব্যাঙ্করপরাই হোক বা বিভিন্ন অনুজ্ঞাপত্র থাকা যখন এজেন্সি আছে তেওঁলোকৰপৰা টকা ধারে লওয়া একটা ব্যবসায় অংশ বলে ভাবা হয় বা সেইটো এটা লেনদেনের একটা নিয়ম। কিন্তু যখন অবৈধভাবে এতিয়া যখন আরক্ষীর আলহী হবলগিয়া হয়েছে তেওঁলোকৰ কিন্তু কোনো বৈধতা নাই, কোনো বৈধ তেওঁলোকৰ অনুজ্ঞাপত্র নাই, ইলিগেলি সম্পূর্ণ নীতি বহির্ভূতভাবে কোনো নিয়ম নীতির ভিতর না থাকি যেনে পারে তেনেদরে দুখিয়া লোকের সুদ শুহি আসে, আর সেই যখন ভুক্তভোগী হয়ে এই সুবিধাজনক সুবিধাভোগী সকলের ওসরলে টাকা ধারলে বিচারি যায় সেই সকলের প্রতি আরক্ষী এটাই আহ্বান যে অনুজ্ঞাপত্র থাকা সর, আজিকালি মাইক্রো ফাইন্যান্স কোম্পানির কোনো অভাব নাই বা ব্যাংকের ওসর যদি হাত পেটে তাহলে লোন দিয়ে বা বিভিন্ন অনুজ্ঞাপত্র থাকা এজেন্সি আছে তেওঁলোকৰপৰা লোন লোক বা নিশ্চয়। সঞ্জীব লাহন আপনার সঙ্গে পরবর্তী সময়ত আকৌ সংযুক্ত হয়ে কথা পাতিম বিষয়টি সংক্রান্ত, ধন্যবাদ জানাইছো এই মুহূর্তে। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। যত্ন।